कॉलोनी का माहौल, हम अपनी कॉलोनी का माहौल, हम सब एक है, हम सब एक है, हम सब एक है, हिंदू मुस्लिम एकता, जिंदाबाद, हिंदू मुस्लिम एकता, जिंदाबाद, हिंदू मुस्लिम एकता, जिंदाबाद, हम अपनी कॉलोनी का माहौल। বন্ধুসকল, এয়া আছিলে দিল্লীৰ সাধাৰণ জনতাসকলৰ এক শোভাযাত্ৰা। আৰু এই শোভাযাত্ৰাৰ কি কৈছে আপোনালোকে নিশ্চয় জানিছে। ইয়াত হিন্দু মুছলমান সকলো এক হৈ থাকিব লাগিব, কোনো যাতে কোনো ধৰণৰ সাম্প্ৰদায়িক সংঘৰ্ষ কৰিব নোৱাৰে, সেই তাৰ বিৰুদ্ধে এখেতসকলে এই শোভাযাত্ৰা উলিয়াইছে। বন্ধুসকল, আজি এখেতসকলে এই শোভাযাত্ৰা উলিওৱাৰ মুখ্য কাৰণ হৈছে দিল্লীত যি ঘটনা হৈছে, তাত হিন্দু মৰিছে, মুছলমানো মৰিছে, এই তাৰ বিৰুদ্ধে তেখেতসকলে এই শোভাযাত্ৰা উলিয়াইছে। কিন্তু বন্ধুসকল, আমি সকলোৱে জানো দিল্লীত যি সংঘৰ্ষ হ'ল কাৰ কাৰণে হৈছে। বন্ধুসকল, ইমান দিনে ধুনীয়াকৈ কা বিৰোধী আন্দোলন চলি আছিল, ক'ত? শাহিনবাগত। আৰু শাহিনবাগত যি আন্দোলন চলি আছিলে, সেই আন্দোলন জাফৰাবাদতো যি শান্তিপূৰ্ণ আন্দোলন হৈ আছিলে, সেয়া জাফৰাবাদত হোৱা কথা আছিলে। কিন্তু কপিল মিশ্ৰা আহি পেলাই এক উচটনিমূলক বক্তব্য দিলে। আৰু কপিল মিশ্ৰাই কি দিছে সেয়া আপোনালোকে সকলোৱে জানে, আমি ইয়াৰ ভিডিঅ'ৰ জৰিয়তে দেখুৱাব বিচৰা নাই। আনহাতে দিল্লীত যি ঘটনা হ'ল, সেই ঘটনাৰ পিছতে অভিশা শৰ্মাই এটা টুইট কৰিছিলে। টুইটত লিখাছিলে, ইয়াৰ স্ক্ৰীণত আহি আছে যে, দেখ জ্বলা দিয়া তুনে মেৰি দিল্লী কো বেহোচ মিশ্ৰা। আৰু তাত এটা অভিশা শৰ্মাই এটা টুইট শ্বেয়াৰ কৰিছিলে, এই হৈছে বিকাশ নামৰ এজন ল'ৰাই টুইট এজন ব্যক্তিয়ে টুইট কৰিছিলে। আৰু বিকাশে লিখিছিলে, গিভ মি ওৱান ৰিজন হোৱাই দিল্লী পুলিচ শুড নট এৰেষ্ট কপিল মিশ্ৰা। এটা কাৰণ দিয়ক, দিল্লী পুলিচে কপিল মিশ্ৰাক এৰেষ্ট কিয় কৰা নাই? বন্ধুসকলে, এটা কাৰণ, এটা বস্তু লক্ষ্য কৰিছেনে, কপিল মিশ্ৰা যেতিয়া এই বক্তব্য দিছে, এই বক্তব্য দিয়াৰ সময়তে তেখেতৰ কাষত কোনো দিল্লী আৰক্ষীৰ এজন উচ্চ পদস্থ বিষয়া আছিল, ইয়াক আপোনালোকে স্ক্ৰীণত চাব পাৰিছে। বন্ধুসকল, আমি সকলোৱে জানো কপিল মিশ্ৰাই যি ভাষণ দিছিলে তাৰ ফলতে দিল্লীত যি উত্তেজনা বৃদ্ধি পালে, আৰু দিল্লীৰ এই উত্তেজনা বৃদ্ধি পোৱাৰ পিছতে বিজেপি সাংসদ গৌতম গম্ভীৰে এটা বিশেষ মন্তব্য কৰিছিলে কপিল মিশ্ৰাৰ বিৰুদ্ধে। এয়া শুনক। चाहे वो कपिल मिश्रा हो, चाहे वो किसी भी पॉलिटिकल पार्टी का कोई भी व्यक्ति हो, अगर आप प्रोवोक करने वाली स्पीचेस देंगे वो बिल्कुल एक्सेप्टेबल नहीं है, उनके अगेंस्ट भी स्ट्रिक्ट से स्ट्रिक्ट एक्शन होना चाहिए। मैं ये चीज कभी भी इसको एंडोर्स नहीं करूंगा कि आप वहां जाके प्रोवोक करें लोगों को, अपने लोगों को, या अपने और पराए कौन है, सभी अपने, आप किसी को। বন্ধুসকল, শুনিলেনে গৌতম গম্ভীৰৰ বক্তব্য? আমি সকলোৱে জানিছিলোঁ যে, আমি সকলোৱে ভাবিছিলোঁ যে দিল্লীত যি সাম্প্ৰদায়িক সংঘৰ্ষ, সাম্প্ৰদায়িক নহয়, ইয়াৰ কা বিৰোধী আৰু কা সমৰ্থনকাৰীৰ মাজত যি সংঘৰ্ষ জাফৰাবাদত হ'ল বা দিল্লীৰ বিভিন্ন অঞ্চলত বিয়পি পৰিছে, আৰু সেই অঞ্চলত বিয়পি পৰাৰ পিছত ভাবিছে যে গৃহ মন্ত্ৰালয়ৰ পৰা তেনেকুৱা কোনো বক্তব্য আহিব, কিন্তু গৃহ মন্ত্ৰালয়ৰ পৰা ডাইৰেক্টলি এজন বিশেষ ৰাজনৈতিক ব্যক্তিৰ নাম কৈ দিলে। শুনকচোন, গৃহ মন্ত্ৰালয়ৰ গৃহ ৰাজ্যমন্ত্ৰী ৰেড্ডী ডাঙৰীয়াই কি কৈছিলে? পিছে কোন হে রাহুল গান্ধী বতানা, কাংগ্রেস পার্টি বতানা, সিএএ কে খিলাফ জো আন্দোলন কো সমর্থন করনে ওয়ালে মুখ্যমন্ত্রী বতানা, জো সিএএ কে খিলাফ জো আন্দোলন কো সমর্থন করনে ওয়ালে ব্যক্তিয়া বতানা, ইসকা জিম্মেদারি কোন হে? বন্ধুসকল, শুনিলে নে রেড্ডী ডাঙরিয়ার মতে ইয়ার পিছত কার হাত আছে? রাহুল গান্ধীর হাত আছে। ইয়ার পিছত অরবিন্দ কেজরিওয়ালের হাত আছে। বন্ধুসকল, এয়া হৈছে বৰ্তমান ভাৰতৰ ৰাজনীতি। কিন্তু বন্ধুসকল, আমি আৰু এটা কথা ক'ব বিচাৰিছোঁ যে দিল্লীত যি ঘটনা হ'ল, এই ঘটনাক আমি অসমৰ কিছুমান ব্যক্তিয়ে, অসমৰ কিছুমান ফেচবুক কৰা যুৱকে সেই ঘটনাটোৱে এক সাম্প্ৰদায়িক ৰং দিবলৈ, এক অসমলৈ যাতে বিয়পি আহে তাৰ কাৰণে আমি চেষ্টা চলাইছোঁ। বন্ধুসকল, এটা বিশেষ পোষ্ট পাইছোঁ, যি পোষ্ট, যি ফটো ইয়াৰ স্ক্ৰীণত আহি আছে, সেই ফটো 2012 চনৰ মুম্বাইত সংঘটিত হোৱা এক অপ্রীতিকর ঘটনা, যি কোকরাঝারত যি গোষ্ঠীগত সংঘর্ষ হয়েছিল তার পিছতে। কিন্তু অসমৰ বিজেপি দলৰ এজন বিশেষ সমর্থকে সেয়া পোস্ট কৰিছিলে, আৰু মোৰ ফেসবুকতো মই দিছিলোঁ। সেয়া চাওক কি লিখিছে। বন্ধুসকল, এনেকুৱা হ'ব নালাগে। আনহাতে এজন ব্যক্তিৰ মই ফেসবুক পোস্ট পাইছিলোঁ, ইয়াৰ স্ক্ৰীণত আহি আছে, তেখেতে কি লিখিছে আপোনালোকে পাব, যে আপ মুছলিম হে অৰ হিন্দুও কি হত্যা পৰ খুশ হে, আপুনি মুছলিম আৰু হিন্দুক হত্যা কৰিছে সেইকাৰণে আপুনি খুচি খুচ মানে আনন্দ কৰিছে, ইয়া আগৰ আপ হিন্দু হে তো অৰ মুছলিম কি হত্যা পৰ খুশ হে,
অথবা মুসলমান হত্যা করছে আপনি হিন্দু কারণ আপনি খুশি তো একিন মানিয়ে আপ ইনসান নেহি জানোয়ার হে তেখেতে বহুত ভাল কথা কৈছিলে বন্ধুসকল আনহাতে অসমৰ এজন উচ্চপদস্থ বিষয়া ভাৰত চৰকাৰৰ এজন উচ্চপদস্থ বিষয়া সকলোৱে জানো আমি ফেচবুকত তেখেতে বহুত ভাল ভাল কথা লিখে আশিক জামান ডাঙৰীয়া এটা পোষ্ট কৰিছিলে সেই পোষ্টটো আপোনালোকৰ স্ক্ৰীণত আহি আছে তেখেতে কি কৈছিলে ইয়া শুনক যে ৰাইজ দিল্লীত যি হৈছে সেয়া দুৰ্ভাগ্যজনক কিন্তু এতিয়া বহুত বাতৰি উৰা বাতৰি ফেক নিউজ হোৱাটছআপ ইউনিভাৰ্চিটিৰ মিছা তথ্য ফটো সামাজিক মাধ্যমৰ যোগেদি আপোনাৰ দৃষ্টিগোচৰ হ'ব এইবোৰৰ উদ্দেশ্য আপোনাক উচটনি দিয়া আপোনাৰ ফ্ৰেণ্ড লিষ্টতে কিছুমান কুলংগাৰ অমানুহ থাকিব যিহেতু বিভিন্ন উপায়ে প্ৰকাৰান্তৰে আপোনাক উচটনি দিয়াৰ চেষ্টা কৰিব এইবোৰৰ পৰা সাৱধান থাকক সতৰ্ক থাকক বন্ধুসকল এয়া আছিলে আশিক জামানৰ এক ফেচবুক পোষ্ট বন্ধুসকল আপোনালোকে চাই আছে টাইমছ অফ ধুবুৰী নামৰ ইউটিউব চেনেল আৰু টাইমছ অফ ধুবুৰী নামৰ ফেচবুক পেজ বন্ধুসকল সদায় শেষক মই এটা বিশেষ ভিডিঅ' আগবঢ়াম আপোনালোক লৈ সেয়া আছিলে লালু প্ৰসাদ যাদৱৰ ভাষণ লালু প্ৰসাদে ভাষণৰ প্ৰসংগতে কৈছিলে যে হিন্দু মৰিলে মন্দিৰত কোনে যাব মুছলমান মৰিলে মছজিদত কোনে যাব শুনক এই ভাষণ আৰু শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব মোৰ ইউটিউব চেনেল আৰু যদি আপোনালোকে এই ভিডিঅ' ফেচবুকত চাই আছে তেতিয়াহ'লে ফেচবুক পেজ টাইমছ অফ ধুবুৰী লাইক শ্বেয়াৰ যিমান পাৰে কৰক আৰু উৰা বাতৰিৰ পৰা আঁতৰত থাকক আৰু দিল্লীত যি ঘটনা আছে সেই ঘটনা যাতে ফেচবুকৰ জৰিয়তে অসমলৈ আনি আপোনালোকৰ অসমৰ উপস্থিতি উত্তপ্ত নকৰে ইয়া মোৰ অনুৰোধ ধন্যবাদ আগৰ ইনচান হি নহি ৰহেগা ইনচান নহি ৰহেগা তো মন্দিৰ মে ঘণ্টি কোন বজায়েগা ইয়া কোন বজায়েগা জব ইনচানিয়ত পৰ খতৰা হো ইনচান নহি ৰহেগা তো মছজিদ মে ইবাদত কোন দেনে যায়েগা